Assam Sarkar Rakunba then Agede, Gauri Mangsu, Baharde, Pathawale, Bon Kuri Dianimde, Naglen de Pok to Bishikumti, Huijaginas. Itonishna Assam or Naglen la border debi, Gauri Mangsu Katigina, Bikai Thaka Jagakan, Bishi Bon Huija, the Cape Pies. Mangsu Bikai Thaka Manukanbra, Koyaseki, Enega Jai Thakile, Bishi Deri Noigna, Pork Lagadam, Bishi Utijabo. Takanbra, Sarkar Gate, Itu Oporde, Sai Divi Kuigna Mangs. Yad Dilai Dibo, Olop De Nagede Naglen La Public Health Engineering and Cooperation Minister Jacob Jimomi Bra, Department Khan Logote Kotha Kuria Homoi, State Te Pigari Nishna Khan Encourage Kurubule Lagi Thaka Kuise. Aro Yete Dangor Fiscal Responsibility Thaka Bi Kuise. Itya Itu Bhapna Kuria Thick Time Thaka Dikhes. Kinto Itya Border Bra Reporter Deep Cycle Logote Pok Import La Upor Sabo Itta Report. Amikhan Jana Nishna Nagaland Te Pork Meat To কি লেভেলতে মানুহ খুশি পায় আৰু পৰ্ক মিটটো কেনেকা মানুহখান ডেইলি এটা হিউজ কোৱান্টিটিতে এবজৰ্ভ কৰে আৰু এতিয়া নাগালেণ্ডতে বার্নিং ইস্যু হিচাপে কব যাইছে কলে মখান হৰ্ণবিল টিভিলা স্ক্ৰিনতে দেখি থকা নিচিনা মই এতিয়া কোনটো জাগাতে আছে এটো জাগা আছে মৰিয়ানি আৰু মৰিয়ানিটো মুকক্চুং ডিষ্ট্ৰিক্ট লাগা নিয়াৰ বাই এটা টাউন আছে আৰু ইয়াতে ভি এনেকা মখান অলপ দিন আগে পৰা জেনেকা নাগালেণ্ড লাগা পৰ্ক ভেন্ডাৰ খান নাগালেণ্ডতে পৰ্ক মিট শর্ট হৈ আছে কৈ কেনে কনসার্ন অথৰিটি খান পৰা ষ্টেট গভৰ্ণমেণ্টকে এটা এপিল কৰিছে এটো মেটাৰ ওপৰতে একবাৰ ভাল পৰা লুক আফটাৰ কৰিবলে কিলে মানে অলপ দিন আগতে আসাম গভৰ্ণমেণ্ট পৰা এটা বিমাৰকে ৰুখাবলে বাহাৰ পৰা আহা ইম্পৰ্ট কৰা গাহৰি খান যোনটো বাহাৰ পৰা তাখান আনে আনি কেনে বাহাৰ পৰা আনি কেনে নাগালেণ্ডতে পঠাই আৰু দুসৰা ষ্টেট খানতে ভি যায় এনেকা বেছিভাগ গাহৰি বাহাৰ পৰা আহি কেনে নাগালেণ্ড লাগা মাৰ্কেট পহিলা লৈ থাকালা কথাবি মখান হৰ্ণবিল টিভিলা স্ক্ৰিনতে দেখাইছে আৰু অলপ দিন আগতে এটা আসাম গভৰ্ণমেণ্ট লাগা অৰ্ডাৰ পা পিছতে বেছিভাগ জাগাতে এতিয়া বাহাৰ পৰা আহা গাহৰি কোনটো ইম্পৰ্টেড আনি কেনে ইয়াতে বিকায় আসামতে বিকায় নাগালেণ্ডতে বিকায় বেছিভাগ জাগাটো মাৰ্কেটটো বাহাৰ লাগা গাহৰি পৰা ক্যাপচার কৰি কিনে থাকিছে আৰু পেৰেলেলি কব কৈছে কলে কোনটো লোকেল পৰ্ক ভেন্ডৰ খান আছে লোকেল পৰ্ক ভেন্ডৰ খান প্ৰডিউচ কৰি আছে প্ৰডাকচন কৰি আছে বাট এটা হিউজ কোৱান্টিটিতে প্ৰডাকচন নহোৱা পৰা এতিয়া বাহাৰ লগা গাহৰিটো আচানক বন্ধ হৈ যোৱাৰ কাৰণে নাগালেণ্ডতে এটা ক্ৰাইসিছ দেখি আছে আৰু হৰ্ণবিল টিভি লগা স্ক্ৰিনতে দেখি থকা নিচিনা যেনেকা এতিয়া মখান এটা পৰ্ক ভেন্ডৰ লা শ্বপ খান দেখাই আছে আৰু ইয়াতে অলৰেডি বেছিভাগ দোকান বন্ধ আছে কোনোবা কোনোবা একটা দুইটা দোকান খোলা আছে এইটোবে সুদাহুদি কৰা টাইমতে একটা কথা জানিবলৈ দিছে কি এতিয়া নাগালেণ্ডতে পৰ্ক মিটটো বেছি ক্ৰাইসিছ যায় আছে আৰু যেনেকা মৰাণী লগা এইটো ভেণ্ডাৰ্ছ খান লগা দোকানখান মখান দেখাই আছে তাখান বি দুসৰা দুসৰা জাগাৰ পৰা কালেকশ্যন কৰি কিনে কোনোবা কোনোবা জাগাৰ পৰা আনিছে একটা হিউজ কোৱান্টিটিতে তাখান বিচাৰি পোৱা নাই আৰু এনেকা হৈছে কলে নাগালেণ্ডতে অলপ দিন ভিতৰতে পৰ্ক মিটটো একটা হাইচ দাম উঠিব কৈ কিনে একটা মানুহখান বি ভাৱনা কৰি আছে আৰু ইটো মেটাৰতে নাগালেণ্ড লাগা কোনটো পৰ্ক ভেণ্ডাৰ খান কোনটো ডিলিং লগতে ইনভলভ আছে এইটো খান বি অলপ দিন আগতে প্ৰেছ মিট একটা দিকে ষ্টেট গভৰ্ণমেণ্টকে এইটো একটা ইনিচিয়েটিভ ল'বলৈ তাইখান এপিল কৰিছে আৰু দেখা নিচিনা একটা এনালাইজ কৰি কিনে চাইছে ক'লে পৰ্ক মিট কোনটো বেছি মানুহ এবজৰ্ভ কৰে একটা হিউজ কোৱান্টিটিতে নাগালেণ্ডতে পৰ্ক মিটটো চলে আৰু ইটো লগা ওৱান শ্বৰ্ট চলিউশ্যন থাকিব কৈছে ক'লে পৰ্ক মিটটো প্ৰডাকশ্যনটো লোকেল বেছ কৰিব লাগিব আৰু এইটো কাৰণে নাগালেণ্ডতে লোকেল বেছ পৰ্ক প্ৰডাকশ্যন কৰিবলৈ কি পচিবিলিটি আছে হয় বস্তি বস্তি এৰিয়াতেতো বেছিভাগ লোকেল পৰ্কটো কোনোবা মানুহখান বস্তি মানুহখান পালি কিনে বিকায় হ'লে বি সাফিচিয়েণ্ট প্ৰডাকশ্যন নোহোৱাৰ কাৰণে হিউজ মাৰ্কেট হিউজ পপুলেশ্যন ৱাইজ কোনটো মাৰ্কেট আছে এভৰি ওৱান এভৰি মানুহখান লাগা ঘৰতে পৰ্ক মিটটো এক পিচ হ'লে বি থাকিব কেলে মানে এইটো উইডাউট পৰ্ক মিট নাগালেণ্ডতে ভাত খোৱাটো এটা স্বপ্ন লগা কথা আছে আৰু এইটো এটা ফেক্ট আছে তো এইটো লগা কথা একবাৰ চলিউশ্যন আনিব কৈছে ক'লে ষ্টেট গভৰ্ণমেণ্ট পৰা বি ভাল পৰা ইনিচিয়েটিভ ল'ব লাগিব ভাল পৰা এইটো কথা লুক আফটাৰ কৰিব লাগিব এইটো এটা চেনচিটিভ ইছ্যুজ হৈ যায় আছে কেলে মানে উইডাউট পৰ্ক মিট নাগালেণ্ডটো ভাৱনাই কৰিব নাপায় এইটো কাৰণে নাগা মানুহখান বি হবি তাতে থকা বাহাৰ মানুহখান বি হবি বেছিভাগ মানুহে পৰ্ক মিটটো খায় আৰু এইটো পৰ্ক মিটটো বাহাৰ পৰা আহি থকা লগা বন হোৱা লগা ওৱান এণ্ড অনলি কজ আছে কোনোবা এটা বেমাৰ কোনটো অলৰেডি ষ্টেট গভৰ্ণমেণ্ট পৰা ডিটেক্ট হোৱাৰ পিছতে গাহৰিতে এইটো লগা ভাইৰাছটো আছে কৈ কিনে জনাৰ পিছতে এইটো পৰ্ক মিটটো আচানক এটা ছাডেনলি বন কৰি দিয়াৰ পিছতে এটা হিউজ ক্ৰাইচিছ দেখি আছে মখান চব জাগাতে এতিয়া বেছিভাগ জাগাতে পৰ্ক মিট আৰু পৰ্ক ভেণ্ডাৰ খান মখান সুদাহুদি কৰা টাইমতে লোকেল পৰ্ক কাটিবলৈ বি বস্তি বস্তি এৰিয়াতে বেছি দূৰ দূৰ যাই কিনে বিচাৰিবলৈ ওলাইছে আৰু বস্তি এৰিয়াতে থকা পপুলেশ্যন কাৰণে এইটো ছাফিচিয়েণ্ট নহয় এইটো কাৰণে লোকেল মিট খান বি দুসৰা বাহাৰ লা ভেণ্ডাৰ খানকে এতিয়া বস্তি মানুহখান
এনেকা বিকা নাই আৰু আগতে যেনেকা কোৱালিটিতে কোৱান্টিটিতে চাপ্লাই দি থাকিছিলে এনেকা দিয়া নাই কৈ কিনে আমি খানকে জানাইছে। হলেবি এইটো মেটাৰটো এনেকা ওৱান শ্বট পৰা শ্বৰ্ট আউট কৰিবলৈ হৈছে ক'লে ষ্টেট গভৰ্ণমেণ্ট লগা ইয়াতে ইনভলভমেণ্ট লাগিব। আসাম গভৰ্ণমেণ্ট পৰা বন্ধ কৰিছে, আসাম গভৰ্ণমেণ্ট কি কাৰণে এইটো ষ্টেপ লৈছে, নাগালেণ্ড গভৰ্ণমেণ্ট বি বোথ গভৰ্ণমেণ্ট লগতে বহি কিনে ইন যদি পচিবিলিটি আছে এইটো বাহাৰ লগা গাহৰিটো আনি কিনে আসাম নাগালেণ্ড হবি আসাম হবি যেনেকা পহিলা মাৰ্কেট চলি থাকিছে আৰু একটা প্ৰপাৰ ৱেতে আৰু প্ৰপাৰ একটা ভেৰিফিকেশ্যন হোৱা পিছতে প্ৰচিডিঅৰতে এইটো লৈ যাব পাৰিছে ক'লে ভাল। আৰু এইটো কাৰণে কনচাৰ্ণ অথৰিটি খান বি নাগালেণ্ডে অলপ দিন আগতে প্ৰেছ মিট দিছে আৰু এতিয়া আপুনি নট অনলি মৰিয়নী নট অনলি তুলি নট অনলি মেৰাপানী সব জেগাতে এতিয়া বৰ্ডাৰ এৰিয়াখন যদি আছে নাগালেণ্ড লগা ওচৰতে বৰ্ডাৰ এৰিয়াখন ওচৰতে এতিয়া বেছিভাগ জেগাতে গাহৰি মাংস লগা কোনটো ক্ৰাইচিছ দেখি আছে আৰু আপুনি খান বেছিভাগ ভেণ্ডাৰ লগা দোকানখনটো এতিয়া বন্ধ আছে। মোখান কিলে বন্ধ আছে কৈ কিনে সুধিছে ক'লে তাখন কৈছে কি একটা কথা ক্লিয়াৰ কৈছে এতিয়া পৰ্ক মিটটো যেনেকা পহিলা বাহাৰ পৰা আহি কিনে মাৰ্কেটতে আহিছিলে লোকেল নাপাইলে বি একটা লোকেল পাইলে দুইটা চালানি কৰি কিনে মাৰ্কেট তাখন কেপচাৰ কৰি কিনে চলাই থাকিছিলে ছাৰ্ভাইভ কৰি থাকিছিলে এতিয়া বাহাৰ লগা গাহৰিটো পূৰা বন্ধ হোৱাৰ কাৰণে বস্তি বস্তি এৰিয়াতে বি ক্ৰাইচিছ হোৱাটো দেখি পাই আছে আৰু এইটো ক্ৰাইচিছটো কেনেকৈ উঠাব আছে কৈছে ক'লে ইয়াতে এটা সৰু প্ৰব্লেম নহয় কি কোনোবা দহজন মানুহৰ পৰা মিলি কিনে খতম কৰিব পাৰিব। এটা হিউজ পপুলেশ্যন আছে নাগালেণ্ড লগা 16 ডিষ্ট্ৰিক্টে আৰু এভৰিৱান লগা ঘৰতে উইদাউট পৰ্ক মিট নহ'লে ভাত খাবলৈ নাপৰা লগা কথাটো সব জানে। এইটো কাৰণে এটা ষ্টেট গভৰ্ণমেণ্ট লগা ইনভলভমেণ্ট বিচাৰি আছে আৰু ষ্টেট গভৰ্ণমেণ্ট পৰা ভাল পৰা টেকেল কৰি কিনে এইটো কথাটো যদি এতিয়াই এটি লেভেলতে এইটো পচিবিলিটি থকা টাইমতেই এইটো ছল্ভ নকৰে ইন ফিউচাৰতে পৰ্ক মিট একটা হাইষ্ট দাম উঠিব কৈ কিনে জানি আছে আৰু ইয়াতে একটা চিণ্ডিকেট ক্ৰিয়েট হ'বলৈ লগা বি পচিবিলিটি আছে। যেনেকা লোকেল মিটখান এতিয়া আসামতে হবি আৰু বেছিভাগ প্লেইনছ এৰিয়াতে নাগালেণ্ডকে ছাড়ি কিনে ওচৰতে বৰ্ডাৰতে যিমান আছে লোকেল পৰ্ক মিটখানটো বস্তি বস্তি ইয়াৰ পৰা কালেকশ্যন কৰি কিনে আনি কিনে বিকাই আছে। হ'লে বি হিউজ কোৱান্টিটিতে চাপ্লাই দিবলৈ হৈছে ক'লে ইয়াতে বি চাফিচিয়েণ্ট কোৱান্টিটি নাথাকা কাৰণে পৰ্ক মিটটো এতিয়া নাগালেণ্ডে চাপ্লাইটো ৰখি যাইছে আৰু বেছিভাগ ভেণ্ডৰখন কোনটো এইটো পৰ্ক মিট লগতে ডিল কৰি কিনে ছাৰ্ভাইভ কৰি থাকিছে এইটোখন বন্ধ কৰি দিবলৈ লগা এটা ষ্টেটাছ আহি যাইছে। তো এইটো লগা এইটো লগা প্ৰব্লেম পাব্লিকখন কিমান দিন ছাৰ্ভাইভ কৰিব আৰু বেছিভাগ মানুহ নাগালেণ্ডে বি পৰ্ক মিট বিকাই কিনে হবি ফেমিলি ছাৰ্ভাইভ কৰা মখান দেখি আছে গ্ৰাউণ্ডতে যাই কিনে এইটোখন কাৰণে বি এটা চেলেঞ্জ আহি আছে আৰু এনেকুৱা হৈছে ক'লে অলপ দিন পিছতে লোকেল পৰ্ক মিট ওপৰতে বি এটা চিণ্ডিকেট ক্ৰিয়েট হ'ব আৰু দাম উঠিব আৰু কমন পাব্লিকখানে চাফাৰ কৰিব কৈ কিনে এটা ৰাস্তাটো খুলি থকা দেখি পাই আছে। আৰু এতিয়া এইটো ষ্টেপ এইটো ষ্টেটাছ ওপৰতে বহুত গভৰ্ণমেণ্ট কেনেকৈ বহিব আসাম গভৰ্ণমেণ্ট পৰা অলৰেডিটো বেন কৰি দিছে আৰু আসাম গভৰ্ণমেণ্ট ইন ফিউচাৰতে খুলিবলৈ নুখুলিব আৰু নাগালেণ্ড গভৰ্ণমেণ্ট লগা কনচাৰ্ণ অথৰিটি খান বি এইটো লোকেল পৰ্ক মিট আৰু বাহাৰ লগা পৰ্ক মিটটো ডিফাৰেঞ্চ আনি কিনে কেনেকৈ এটা লোকেল প্ৰডাকশ্যন পৰা মাৰ্কেট কেপচাৰ কৰিবলৈ ৰাস্তা বনাই দিবনে নিদিব না বাহাৰ লগতে আসাম গভৰ্ণমেণ্ট লগতে কথা কৰি কিনে এইটো লগা শ্বৰ্ট আউট কৰিবনে নকৰিব এইটো পিছতে ফাৰ্ডাৰ জানিবলৈ পাব আৰু এইটো লগা লেটেষ্ট আপডেট জানিবলৈ চাই থাকিবি হৰ্ণবিল টিভি। মি ৰিপৰ্টাৰ দীপ শইকীয়া ফ্ৰম মৰিয়নী।